মানস চেণ্টাৰৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। সমগ্ৰ অসমৰ লগতে গুৱাহাটী মহানগৰীত কোভিড-19 ভয়াৱহ ৰূপ ধাৰণ কৰিছে। এই কোভিড আক্ৰান্ত ৰোগীসকলক চিনাক্তকৰণৰ বাবে গুৱাহাটীৰ সকলো ঠাইতে টেষ্টিঙৰ কাম চলি আছে। এই টেষ্টটোনো আচলতে কি? ইমান কম সময়ৰ ভিতৰতে তাৰ ৰিজাল্ট কেনেকৈ প্ৰকাশ পায়? টেষ্টসমূহ সম্পূৰ্ণ শুদ্ধ হয় নে নহয়? এই গোটেইখিনি বিষয় ভিডিঅ'টোত আলোচনা কৰা হ'ব। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। কোভিড-19 চিনাক্তকৰণৰ বাবে তিনিটা টেষ্টৰ ব্যৱস্থা আছে। RT-PCR টেষ্ট, ৰেপিড এণ্টিবডি টেষ্ট আৰু ৰেপিড এণ্টিজেন টেষ্ট। ইয়াৰ RT-PCR টেষ্টক কোভিড-19 চিনাক্তকৰণৰ কনফাৰ্মেটৰী টেষ্ট হিচাপে গণ্য কৰা হয়। এই টেষ্টটো লেবৰেটৰীত কৰা হয় আৰু ইয়াৰ বাবে প্ৰায় 6 পৰা 7 ঘণ্টা সময়ৰ প্ৰয়োজন হয়। কিন্তু ৰেপিড এণ্টিবডি টেষ্ট আৰু ৰেপিড এণ্টিজেন টেষ্টৰ বাবে কোনো ধৰণৰ লেবৰেটৰীৰ প্ৰয়োজন নহয়। এক বিশেষ ধৰণৰ কিট প্ৰয়োগ কৰি অতি কম সময়ৰ ভিতৰতেই এই টেষ্টসমূহৰ ৰিজাল্ট প্ৰকাশ কৰিব পৰা যায়। ৰেপিড এণ্টিবডি টেষ্টৰ বাবে যিসমূহ কিট চাইনাৰ পৰা অনা হৈছিল সেইবোৰ বিসংগতিপূৰ্ণ হোৱাত তাক পুনৰ উভতাই পঠিওৱা হৈছে। বৰ্তমান গুৱাহাটীৰ বিভিন্ন প্ৰান্তত যিবোৰ টেষ্ট চলি আছে সেইবোৰ আচলতে ৰেপিড এণ্টিজেন টেষ্ট আৰু এই ৰেপিড এণ্টিজেন টেষ্টটোৰ ওপৰতেই এই ভিডিঅ'টোত আলোচনা কৰা হৈছে। এতিয়া ৰেপিড এণ্টিজেন টেষ্টটোনো কি তাক জনাৰ আগতে আমি এটা কথা জানিব লাগিব, যিবোৰ বেক্টেৰিয়া, ভাইৰাছ বা প্ৰট'জোৱাৰ দৰে বীজাণু আমাৰ দেহত প্ৰৱেশ কৰি ৰোগ সৃষ্টি কৰে সেইবোৰক এণ্টিজেন বুলি কোৱা হয়। অৰ্থাৎ আমাৰ দেহত কোভিড-19 নামৰ এণ্টিজেনটোৰ অৱস্থিতি আছে নে নাই তাক নিৰূপণ কৰিবৰ বাবে এই ৰেপিড এণ্টিজেন টেষ্টটো কৰা হয়। এই টেষ্টটো কৰিবলৈ যাওঁতে কোনো এজন ব্যক্তিৰ ডিঙি বা নাকৰ পৰা সোৱাব সংগ্ৰহ কৰি তাক এণ্টিজেন টেষ্টৰ বাবে প্ৰস্তুত কৰা কিটত প্ৰয়োগ কৰা হয়। এই টেষ্টটোৰ বাবে কোনো ধৰণৰ লেব ছেটিংছৰ প্ৰয়োজন নহয় আৰু ইয়াৰ ৰিজাল্টসমূহো অতি সোনকালে লাভ কৰিব পাৰি। ভাৰতবৰ্ষত ICMR অনুমতি প্ৰদান কৰা ৰেপিড টেষ্টিং কিটসমূহ চাউথ কোৰিয়ান কোম্পানী SD বায়'চেন্সৰে প্ৰস্তুত কৰি উলিয়াইছে আৰু এই ৰেপিড টেষ্টিং কিটসমূহক বিশেষভাৱে কোভিড-19 AG ডিটেকশ্যন কিট বুলি জনা যায়। ৰেপিড এণ্টিজেন টেষ্টৰ মেকানিজমটো হ'ল, যেতিয়া ব্যক্তি এজনৰ পৰা সংগ্ৰহ কৰা সোৱাব এণ্টিজেন টেষ্টিং কিটত প্ৰয়োগ কৰা হয় তেতিয়া তাত থকা কিছুমান বিশেষ এলিমেণ্টে কোভিড-19ৰ উপস্থিতি ধৰা পেলাব পাৰে আৰু সেই হিচাপত সি পজিটিভ নে নিগেটিভ তাক ইণ্ডিকেট কৰে। এই টেষ্টৰ ৰিজাল্টটো প্ৰকাশ পাবলৈ 30 মিনিটতকৈ অধিক সময়ৰ প্ৰয়োজন নহয়। এতিয়া আহোঁ এটা গুৰুত্বপূৰ্ণ পইণ্টলৈ। কোভিড-19ৰ চিনাক্তকৰণৰ ক্ষেত্ৰত এই ৰেপিড এণ্টিজেন টেষ্ট কিমান ফলপ্ৰসূ তাক জনাৰ আগতে আমি এটা কথা জানিব লাগিব। ভাৰতবৰ্ষৰ ICMR আৰু দিল্লী এইমছে পৰীক্ষা নিৰীক্ষাৰ অন্তত এই ৰেপিড এণ্টিজেন টেষ্টত ব্যৱহাৰ কৰা কিটক ব্যৱহাৰৰ বাবে অনুমতি প্ৰদান কৰিছে। USA, জাপান, চাউথ কোৰিয়াৰ দৰে উন্নত দেশসমূহেও এই ৰেপিড এণ্টিজেন টেষ্টৰ জৰিয়তে সফলতা লাভ কৰিছে। ৰেপিড এণ্টিজেন টেষ্টত পজিটিভ হোৱা ব্যক্তিসকলৰ দেহত এই ভাইৰাছৰ উপস্থিতি 100% নিশ্চিত বুলি প্ৰমাণিত হৈছে। অৰ্থাৎ এই ৰেপিড এণ্টিজেন টেষ্টত ফল্ছ পজিটিভ হোৱাৰ সম্ভাৱনা কম থাকে। কিন্তু কিছু ক্ষেত্ৰত ভাইৰেল লোড কম থকা পজিটিভ ব্যক্তিকো এই টেষ্টত নিগেটিভ হোৱা দেখিবলৈ পোৱা যায়, যিটো এই টেষ্টত এটা দুৰ্বলতা। এতিয়া প্ৰশ্নটো হ'ল, ৰেপিড এণ্টিজেন টেষ্টক এটা কনফাৰ্মেটৰী টেষ্ট বুলি ক'ব পাৰি নেকি? ইয়াৰ উত্তৰটো হ'ব, এই টেষ্টক পোনপটীয়াভাৱে কনফাৰ্মেটৰী টেষ্ট বুলি ক'ব পৰা নাযায়। কাৰণ ICMR কোৱা অনুসৰি যিসকল লোক এই টেষ্টত পজিটিভ ইণ্ডিকেট হয় তেওঁলোকৰ দেহত কোভিড ভাইৰাছ থকাটো 100% নিশ্চিত। কিন্তু যিসকল লোক এই টেষ্টত নিগেটিভ ইণ্ডিকেট হয় তেওঁলোকৰ মাজতো ভাইৰেল লোড কম থকা পজিটিভ ব্যক্তি সোমাই থাকিব পাৰে। গতিকে এনে ক্ষেত্ৰত নিগেটিভ ব্যক্তিসকলক আকৌ RT-PCRৰ জৰিয়তে কনফাৰ্মেশ্যন টেষ্ট এটা কৰাৰ প্ৰয়োজনীয়তা আহি পৰে। আজিৰ ভিডিঅ'টোত ইমানেই। যদিহে ভিডিঅ'টো ভাল পালে লাইক কৰিব। আহিবলগীয়া নতুন ভিডিঅ'বোৰৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব।